মোর রাইট আন্তরাষ্ট্রীয় যোগ দিবস উপলক্ষে আজি আমি এটা প্রদর্শন করব বিচাৰিছো প্রদর্শন করব করতে নমস্কার আমি প্রথমে পূজ্য প্রণাম সর্বে ভবন্ত সুখিনা সর্বে সন্তো নিরাময়া সর্বে ভদ্রাণি পশ্যন্তু মা কচ্চিদ দুঃখ ভাগ ভবেত One,
আৰু এইটো হ'ল লেফট চাইড, লেফট চাইড এইটো হ'ল পদ্মাসন। যোগাসন আগফালে দাঁতত লাগিব লাগে, চকুৰ দৃষ্টি সমানত যাব লাগে, তাৰপৰা পৰম ব্ৰহ্ম চিন্তা কৰিব লাগে, কৰিলে সকলো ফালৰ পৰা মনটো শান্তি হৈছে। এইটো মই বেলেগে কৈছোঁ, এই আসনটো আপোনালোকে বন্ধ পদ্মাসন বুলি কয়। এতিয়া মেরুদণ্ডডাল যিমান দিনলৈকে মানুহৰ ধীৰা থাকিব সিমান দিনলৈকে মানুহ বুঢ়া নহয়। আমাৰ গুৰু শিৱানন্দ সৰস্বতী প্ৰণাম নন্দৱত, শ্ৰী শ্ৰী স্বামী শিৱানন্দ সৰস্বতী, তেখেতে 100 বছৰ বয়স পাইছিলে আৰু তেখেতে মোক কৈছিলে, বোপাই তুমিও 100 বছৰ পাবলৈ চেষ্টা কৰিবা, মেরুদণ্ডডাল ঢিলা কৰি ৰাখিবা। মই মেরুদণ্ডডাল ঢিলা কৰি ৰাখিছোঁ, চাব বজ্রাসন। এইবিলাকত কৰিলে মানুহৰ চুলিবোৰ ভাল থাকে, খোলা থাকে আৰু খাদ্য হজম হয়, কৰিব পাৰি। আৰু আছে সৰ্বাংগাসন, আছে পশ্চিমোত্তান পাদ, আছে সৰ্বাংগাসন, আছে শীর্ষাসন, আছে অর্ধচক্রাসন, আছে অর্ধচক্রাসন ওপৰত দিব লাগে, দিলে মানে আপোনালোকে হেৰি কৰিব। I don't know.